Okay, so hello everyone, welcome to our 47 Northeast. So আজি তোমালোকৰ কাৰণে কিন্তু এই সেশনটো হবলৈ গৈ আছে বহুত গুৰুত্বপূৰ্ণ কাৰণ এই সেশনটোত আমি ডিসকাস কৰিম যে কেনেকৈ তোমালোকৰ যোনটো নেক্সট পৰীক্ষা আহিবলৈ গৈ আছে SSC CHSL ৰ আশা কৰো তোমালোকে জানা আৰু অতি সোনকালে নিজৰ ফৰ্ম ফিলআপখন কৰি দিয়া। সো এই SSC CHSL পৰীক্ষাৰ কাৰণে মই তোমালোকৰ কাৰণে 100 ডে স্ট্ৰ্যাটেজি প্ল্যান এটা বনাইছো। ওকে, আৰু এই প্ল্যানটো একেবাৰে এটা স্ট্যান্ডার্ড প্ল্যান বনোৱাৰ আগতে ঠিক আছে মই তোমালোকক কিছুমান গুৰুত্বপূৰ্ণ কথা এটো কম আৰু আশা কৰো এই গুৰুত্বপূৰ্ণ কথাটো তোমালোকে নিশ্চয় মনত ৰাখিবা আৰু যদি তোমালোকে এইবোৰ এপ্লাই কৰা নিজৰ পঢ়াশুনাত নিজৰ প্ৰিপাৰেচনত তেনেহলে নিশ্চয় তোমালোকে এটা বহুত ভাল ফলাফল পাবা। সো আহক এটো আমি আৰম্ভ কৰো। সো যিসকলে সেশনটো এতিয়ালৈকে লাইক শেয়াৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সোনকালে এতিয়া এই তিনিটা বস্তু কৰি দিয়া। অলৰাইট, সো মুভিং ফৰৱাৰ্ড প্ৰথমতে তো আমি আগবাঢ়ি যাও। তোমালোকে সো ইয়াতে কি দি আছে, ইয়াতে প্ৰথমতে দিয়া আছে আমাৰ SSC CHSL 100 ডে স্ট্র্যাটেজি। ঠিক আছে, 100 দিনৰ আমি স্ট্র্যাটেজিটো চাম, কিন্তু তাৰ আগতে তোমালোকে এটা বস্তু জানি লও যে SSC CHSL পৰীক্ষা সিলেকশন প্ৰসেস ইন ব্রিফ। যে সিলেকশনটো আমাৰ ইয়াতে কেনেকুৱা হয় এটো আমি প্ৰথমতে জানি লও। সো প্ৰথমতে ইয়াতে দিয়া আছে there will be 3 tiers in the selection process। এই সিলেকশন প্রসেসত কেইখন টায়ার থাকিব, তিনিটা টায়ার থাকিব। প্রশ্ন একেবারে প্রথম টায়ার 1 এটো দিয়া আছে টায়ার 1, এটো লিখিত পরীক্ষা হ'ব, অবজেক্টিভ টাইপ এক্সাম হ'ব। 100 কোশ্চেনস থাকিব, 200 মার্কস দিয়া থাকিব আৰু এটো টোটালি অনলাইন মোড হ'ব আৰু 1 ঘন্টা মাত্ৰ সময় দিয়া আছে। ইয়েস, তাৰ পিছত টায়ার 2 পৰীক্ষা তোমালোক এটো লিখিত পৰীক্ষা হ'ব, কিন্তু এটো ডেসক্ৰিপটিভ টাইপ হ'ব আৰু 100 মার্কস হ'ব, কিন্তু এটো অফলাইন মোড হ'ব। এটো হৈ গল। সো যি পৰীক্ষাৰ্থীয়ে টায়ার 1 পৰীক্ষাত উত্তীৰ্ণ হ'ব তেওঁলোকক টায়ার 2 পৰীক্ষাৰ কাৰণে মাতা হ'ব। তাৰ পিছত টায়ার 3 পৰীক্ষাত তেওঁলোকক মাতা হ'ব যদি টায়ার 2 তেওঁলোকে উত্তীৰ্ণ কৰে। টায়ার 3 আছে স্কিল টেস্ট আৰু টাইপিং টেস্ট। এন্ড ইয়েস, ফাইনালি তোমালোকৰ চাকৰিটো হৈ যাব। নেক্সট আমি আগবাঢ়ি যাও যে জেনারেল ইন্টেলিজেন্স রিজনিং এটো আমি কেনেকৈ পঢ়িম। তোমালোকে সব ব্রিং ক্লারিটি অন দি কনসেপ্ট বেসড অন এনালজি, সিলোজিজম, সোশ্যাল ইন্টেলিজেন্স, ওয়ার্ড বিল্ডিং এন্ড ক্লাসিফিকেশন এইবোৰ টপিকত আমি কেইটামান মানে কনসেপ্ট এটো আমি বিল্ড কৰিম। তাৰ পিছত আন্ডাৰস্ট্যান্ড ভেৰিয়াস এলিমেন্টস অফ ডায়াগ্রাম, টেক নোট অফ পজিশনস এন্ড ডাইৰেকশনস এইবোৰ বস্তুটো আমি ভালকে এটো চাম। ঠিক আছে, তাৰ পিছত সলভ প্ৰিভিয়াস কোশ্চেন পেপাৰ হয়নে, প্রিভিয়াস প্রশ্নবোৰ যোনটো আছে এটো আমাৰ সলভ কৰিব লাগিব। আৰু নিশ্চয় যদি আমি ক'ব পাৰো যে প্রিভিয়াস কোশ্চেন সলভ প্রিভিয়াস কোশ্চেন এটো কিন্তু আমাক বহুত সহায় কৰিব। ঠিক আছে, সো সেই কাৰণে কৈ আছো প্রিভিয়াস ইয়াৰ প্ৰশ্ন এটো কিন্তু বহুত গুৰুত্বপূৰ্ণ হয়। নেক্সট আমি আগবাঢ়ি যাও। তোমালোকে চা গ্রামার রুলস, ইংৰাজী ল্যাঙ্গুয়েজ এন্ড কম্প্রিহেনশন আছে গ্রামার রুলস এন্ড ইটস ইউজেস, গ্রেট এ থরো আন্ডারস্ট্যান্ডিং অফ গ্রামার টপিকস, সেন্টেন্স কমপ্লিশন, সিন্টনিম, অ্যান্টোনিম এই বস্তুবোৰ লাগিব। তাৰ পিছত ৰিড নিউজ পেপাৰ, ম্যাগাজিন, ৰেফারেন্স বুক টু ইমপ্ৰুভ ভোকাবুলারি। তাৰ পিছত ওয়ার্ক হার্ড এন্ড এলোকেট মাচ টাইম ফর ইংলিশ কম্প্রিহেনশন, ইংলিশ কম্প্রিহেনশনৰ কাৰণে আমাৰ ভাল পঢ়া-শুনা কৰিব লাগিব। তাৰ পিছত হেকো দিয়া আছে প্ৰিপেয়াৰ লিষ্ট অফ ওয়ার্ডস ফর স্পেলিং টেস্ট। স্পেলিং টেস্ট এটো আমাক দিয়া হয় আৰু তাৰ কাৰণে কিন্তু কেইখন লিষ্ট অফ ওয়ার্ড মানে ওয়ার্ড লিষ্ট এটো আমাৰ বনোৱাটো লাগে হয়নে। তাৰ পিছত দিয়া আছে কোয়ান্টিটেটিভ এপ্টিটিউড এটো দিয়া আছে মেমোরাইজ ম্যাথমেটিক্যাল ফর্মুলা এন্ড শর্টকাট ট্রিক্স এটো লাগিব। তাৰ পিছত ডু এ লট অফ প্র্যাকটিস টু এনশিওর স্পিড এন্ড একুরেসি, যিমান পাৰা তিমান তোমালোকে বেলেগ বেলেগ বিভিন্ন ধৰণৰ প্ৰশ্নবোৰ প্ৰ্যাকটিস কৰা। তাৰ পিছত গেট ক্লাৰিটি অন ফান্ডামেন্টাল ম্যাথমেটিক্যাল কনসেপ্ট, ফান্ডামেন্টাল ম্যাথমেটিক্যাল কনসেপ্ট যিবোৰ আছে এটো তোমালোকৰ ক্লিয়াৰেন্স হয়তো বহুত দৰকাৰ। তাৰ পিছত জিকে আছে, জেনারেল নলেজ যদি আমি ক'বলৈ যাওঁ তেনেহলে মেমোরাইজ অল কমন এন্ড ইম্পর্টেন্ট ইভেন্টস ফর হিস্টোরি, জিওগ্রাফি, পলিটিক্স, কালচার, ইকোনমিক্স, জেনারেল সায়েন্স এইবোৰ বস্তু কিন্তু জিকে এটো কিন্তু লাগিবই লাগিব। সো নেক্সট আগবাঢ়ি যাওঁ যি পৰীক্ষাৰ্থীসকলে আমাৰ APSC পৰীক্ষা তাৰ পিছত SSC পৰীক্ষাত ADRE পৰীক্ষাত উত্তীৰ্ণ হৈছে আৰু 247 নৰ্থইষ্টৰ পৰা পঢ়া-শুনা কৰি তাৰ পিছত যিসকলে এতিয়ালৈকে আৰু 247 এপটো ডাউনলোড কৰা নাই সোনকালে ডেসক্ৰিপশন বক্সত গৈ তোমালোকে চাবা এই লিংকটো তাতে দিয়া আছে। ডেসক্ৰিপশন বক্সৰ ওপৰত এটা সৰু লিংক দিয়া আছে, ক্লিক কৰা অতি সোনকালে আৰু এই লিংকটো ক্লিক কৰিলে তোমালোকে ডেইলি কাৰেন্ট এফেয়াৰ, জব এলাৰ্টস, ডেইলি কুইজেছ আৰু ফ্ৰী PDF এটো পাই যাবা। নেক্সট আমি আগবাঢ়ি যাওঁ DME পৰীক্ষাৰ কাৰণে এটা সম্পূৰ্ণ মক টেষ্ট এটো আমি ল'বলৈ গৈ আছো মে মাহৰ 31 তাৰিখত। আশা কৰো সকলোৱে তাতে উপস্থিত থাকিব হয়নে, নিজৰ পাৰ্টিসিপেশনটো নিশ্চয় ইয়াতে দিব। তাৰ পিছত SSC CHSL ৰ মক টেষ্ট এটো আমি দিম মে মাহৰ 23 তাৰিখত। আৰু লগতে আমাৰ অসমত যোনটো আমাৰ 10,000 নতুনকৈ নিযুক্তি এটো আহিবলৈ গৈ আছে তাৰ কাৰণে কিন্তু আমাৰ ইয়াতে একেবাৰে এটা ফ্ৰী বেচ এটো আমি লঞ্চ কৰিছো। এই ফ্ৰী বেচত তোমালোকে এডমিশন ল'ব পাৰা, ডেসক্ৰিপশন বক্সত গৈ চাবা তোমালোকে তাতে এডমিশন লিংকটো দিয়া আছে, ক্লিক কৰা অটোমেটিকলি তোমালোকে আমাৰ এই বেচত এডমিশনটো ল'ব পাৰিবা। সো নেক্সট আমাৰ ইয়াতে DME পৰীক্ষাৰ কাৰণে বেলেগ এটা বেচ আছে, এটো আমি পেইড বেচ বুলি ক'ব পাৰো। তোমালোকে এই বেচত এডমিশন ল'ব পাৰা DME পৰীক্ষাৰ কাৰণে। প্ৰতিটো লাইভ ক্লাছ, ৰেকৰ্ডেড ক্লাছ, মক টেষ্ট, মক ই-বুকস আৰু যিবোৰ আছে তোমালোকে এটো ইয়াতে উপভোগ কৰিব পাৰিবা। খালি কুপন কোড ব্যৱহাৰ কৰিবা ইয়াতে Y567, এই কুপন কোডটো ব্যৱহাৰ কৰিলে মাত্ৰ 1659
60 টকা দি তোমালোকে এই ব্যাচত এডমিশনটো ল'ব পাৰিবা আশা ৰাখিছো তোমালোকে আমাৰ টেলিগ্ৰাম চেনেলত সোমাই আছা সো যিসকলে এতিয়ালৈকে সোমোৱা নাই ডেসক্ৰিপশন বক্সত গৈ চাবা এই লিংকটো তাতে দিয়া আছে ক্লিক কৰা অটোমেটিকলি তোমালোকে আমাৰ টেলিগ্ৰাম চেনেলত সোমাই যাবা ওকে সো আশা ৰাখিছো তোমালোকৰ সেশনটো চাই আমাৰ বহুত ভাল লাগিছে যিমান প্ৰায় টু শেয়াৰ কৰি দিয়া আৰু লাইক কৰি দিয়া আৰু ইয়েস কিবা বেলেগ প্ৰশ্ন থাকিলে নিশ্চয় আমাৰ কমেন্ট বক্সত দিব পাৰা আৰু যিসকলে এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সোনকালে তোমালোকে এটো সাবস্ক্ৰাইব কৰি দিয়া ওকে সো see you all of you in the next class till then tata bye bye take care